প্ৰশাসনিক বিষয়া মানে ACS বা APS অফিচাৰ হোৱাৰ যদি আপুনি সপোন পুহি ৰাখিছে তেন্তে এটা সোণালী সুযোগ আপোনাৰ বাবে আহিছে কাৰণ আগন্তুক APSC Prelims 2024 মাৰ্চত হ'ব বুলি ইতিমধ্যে APSCৰ অফিচিয়েল নোটিফিকেশ্যন আহিছে। মোৰ নাম পুনম গগৈ আৰু আপোনালোকৰ দৰে ময়ো এদিন এই সপোনৰ দিশে আগবাঢ়িছিলোঁ আৰু 2019 বৰ্ষৰ APSC পৰীক্ষাত অসমৰ ভিতৰত 10ম স্থান লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। যোৱা 7টা বছৰে বহুতো প্ৰশাসনিক বিষয়াক মই টপ ৰেংক পাবলৈও সহায় কৰি আহিছোঁ। এই যাত্ৰাটোত মই ভালকৈ উপলব্ধি কৰিলোঁ যে কিয় ইমান পঢ়িও বহুতে এই পৰীক্ষাটোত বিফল হ'বলগীয়া হয়। কাৰণ এই পৰীক্ষাটো কেৱল আপুনি কিমান জানে তাতে সীমাবদ্ধ নহয়। কৌশলেৰে কেনেকৈ বৃহৎ চিলেবাছটো বিশ্লেষণ কৰি ষ্ট্ৰেটেজিকেলি কম সময়ত সম্পূৰ্ণ কৰিব পাৰে, কেনেকৈ পঢ়িব যাতে দীৰ্ঘদিনীয়াকৈ মনত ৰাখিব পাৰে আৰু ইফেক্টিভলি কেনেকৈ নোটছ বনাব পাৰে যাতে পৰীক্ষাৰ আগমুহূৰ্তত গোটেই চিলেবাছটো ৰিভাইজ কৰি যাব পাৰে আৰু সুখ্যাতিৰে পৰীক্ষাত জটিল প্ৰশ্নসমূহৰ সমাধান দি আহিব পাৰে, সেই কৌশলসমূহ বহুতৰে বুজাত পলম হৈ যায়। ইয়াৰ বাবে আপোনাক লাগে এটা ফুল প্ৰুফ ষ্ট্ৰেটেজি যাতে পৰীক্ষাত ধুনীয়াকৈ জ্ঞানসমূহ সজাই যুক্তি সহকাৰে ডায়েগ্ৰাম, ফ্ল'চাৰ্ট আৰু মেপ আদিৰ সহায়ত উত্তৰসমূহ লিখি কৌশলেৰে ভাল মাৰ্কছ পাবলৈ সক্ষম হ'ব পাৰে। কেৰিয়াৰ ক্লাছৰ APSC কোৰ্চটো আমি সেইবাবে এনেদৰে ডিজাইন কৰিছোঁ যাতে কম সময়ৰ ভিতৰতে আপুনি সম্পূৰ্ণ চিলেবাছটো কভাৰ কৰিব পাৰে। এই কোৰ্চটোত আপুনি পাব দৈনিক লাইভ ক্লাছ, ৰেকৰ্ডেড ক্লাছ, কমপ্লিট ষ্টাডি মেটেৰিয়েলছ, প্ৰিলিমছ, মেইনছ আৰু ইণ্টাৰভিউৰ মক টেষ্ট আৰু এই কোৰ্চটো হৈছে এটা কম্প্ৰিহেনচিভ ৰোড মেপ যাতে আপুনি নিশ্চিতভাৱে প্ৰস্তুতি চলাই ভৱিষ্যতে এজন প্ৰশাসনিক বিষয়া হ'বলৈ সক্ষম হ'ব পাৰে। কেৰিয়াৰ ক্লাছৰ এই বিশেষ কোৰ্চটো জইন কৰিবৰ বাবে আৰু মোৰ এক্সপাৰ্ট গাইডেন্স লাভ কৰিবৰ বাবে তলত দিয়া আমাৰ অফিচিয়েল নম্বৰটোত যোগাযোগ কৰক। আহক আপোনাৰ এই সফলতাৰ যাত্ৰা আমি একেলগে আৰম্ভ কৰোঁ।